নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'ৰ মাজলৈ আশা কৰোঁ সকলোৱে ভালেই আছে আৰু ময়ো ভালেই আছোঁ বাৰু মই এক্সপ' গৈছিলোঁ তাত ভিডিঅ'টি প্ৰস্তুত কৰি লৈ আহিছিলোঁ আপোনালোকৰ বাবে সেই ভিডিঅ'টিকে আপোনালোকলৈ আজি আগবঢ়াই দিছোঁ আশা কৰিম ভিডিঅ'টি স্কিপ নকৰাকৈ চাব আৰু ভাল লাগিলে শেষত লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আহক তেতিয়াহ'লে ভিডিঅ'টিৰ মাজলৈ যাওঁ এইফালে এইখন হ'ল মণিহাৰী দোকান মণিহাৰী দোকানখনতে ছোৱালী মহিলাসকলে বিয়া পাৰ্টি বাৰ্থডেত পিন্ধিবলৈ সুবিধা হোৱাকৈ খাৰু মণি আৰু অন্যান্য গহনা পাতি ৰাখিছে আৰু এনেকৈ ওলমাই ওলমাই থোৱাবোৰ পাটৰ মুগাৰ কাপোৰে লকেটটো চিলাই মেলি ধুনীয়াকৈ বনাইছে ভালেই লাগিছিল বাৰু পিছে মই লোৱা নহ'ল পিন্ধাই নহয় সেইকাৰণে মই নল'লোঁ এইখন দোকানত ৰাখিছে বিভিন্ন ধৰণৰ ফুটছ আৰু দহি ফুচকা মই দহি ফুচকা খাইছিলোঁ আৰু লগতে পাইন এপল জুচ খালোঁ এই এইফালে ভাজি আছে পপকৰ্ণ পপকৰ্ণ মই পিছে নাখালোঁ পপকৰ্ণ ভাজি আছে পেকিং কৰি আছে মই পিছে কিনাও নহ'ল খোৱাও নহ'ল মাক পপকৰ্ণ যিহেতু মই ঘৰতে ধুনীয়াকৈ বনাব জানো সেয়েহে মই কিনি নাখালোঁ এইফালে এখন দোকানত ৰাখিছে বেড কভাৰ ডাইনিং কভাৰ চোফাৰ চিটৰ কভাৰ আৰু পিলৌ মেট এনেকৈ কৰি বহুতখিনি বস্তুৱেই ৰাখিছে অকণমান আপোনালোকক দেখুৱাইছোঁ এইয়া দেখিছে নহয় মই বাৰু এইবোৰ বস্তু একো লোৱা নাই ঘৰত যিহেতু আছেই থকা বস্তুখিনি কিয়নো আনিম নহয়নে বাকী দুটামান বস্তু আনিলে সেইকেইটা বাৰু আপোনালোকক দেখুৱাইছোঁ শেষৰ ফালে এইখন দোকানত ৰাখিছে বিভিন্ন ধৰণৰ মেখেলা চাদৰ মুগাৰ পাটৰ কটনৰ এনেকৈ আজিকালি ওলাইছে নহয় সেইবোৰ গোটেইখিনি বস্তুৱেই ৰাখিছে ইয়াত পিন্ধিবলৈ ভাল হয় পিছে এই কাপোৰবোৰ গৰমত এনেকৈ ৰাখিছে এইয়া কিমান ধুনীয়া ধুনীয়াকৈ সজাই ৰাখিছে দেখিছে নহয় গোটেইখিনি আপোনালোকক অলপ অলপ দেখুৱাবলৈ চেষ্টা কৰিছোঁ দেই এইয়া এইখনো মণিহাৰী দোকানেই হয় বজাৰখন পিছে বহুত ডাঙৰ নাছিল নিচেই সৰু গোটেইখিনি মই দেখুৱাই থকা নাই অলপ অলপ দেখুৱালোঁ আপোনালোকক এই একেখিনি বস্তু কিন্তু কিমান দেখুৱাম নহয়নে বাকী এইফালেও আছে বহুত কিবা কিবি সৰু ল'ৰা ছোৱালী খেলাৰ পৰা ঘৰৰ ব্যৱহাৰ কৰিব পৰা বস্তুলৈকে প্ৰতিটো বস্তুৱেই ৰাখিছে বাৰু যিমান পাৰে সেইয়া গোটেইখিনি অলপ অলপকৈ দেখুৱাইছোঁ এনেকৈ গোটেইখিনি বস্তু অলপ অলপকৈ ৰাখিছে এইফালে বজাৰৰ বাহিৰত সৰু ল'ৰা ছোৱালীয়ে উঠিব পৰাকৈ দুটামান বস্তু ৰাখিছে বহুত বেছি নহয় বজাৰখন যিহেতু নিচেই সৰু ডাঙৰ মানুহে উঠিব পৰা বস্তু অনা নাই সৰু ল'ৰা ছোৱালীয়ে উঠিব পৰাকৈ মাত্ৰ এনেকৈ দুই তিনিটা বস্তু আনিছে সেয়া আৰু সি ফোজকাঢ়া খাবলৈ লৈছোঁ মানুহৰ মাজত খাই নাথাকিলোঁ কিনি কিনি মেলি লৈ আহি গাড়ীৰ ভিতৰতে খাব লৈছোঁ এইয়া দহি ফুচকা এইখিনি দহি ফুচকা খাব লৈছোঁ দেই এইয়া কিনি মেলি লৈ গাড়ীৰ ভিতৰত খাইছোঁহি মানুহৰ মাজত মানুহৰ ভিৰৰ মাজত খাই থাকিবলৈ মন নগ'ল এতিয়া গাড়ীৰ ভিতৰতে খাইছোঁ এইয়া খাইছোঁ দেই বজাৰ চাই মেলি আহিলৈ ৰাতি আহাৰ গ্ৰহণৰ বাবে আমি ৰয়েল কাউণ্টত পালোহি তাতে আমি আহাৰ অৰ্ডাৰ দিলোঁ আৰু বহুত সময় ৰ'লোঁ অৰ্ডাৰ দিলেতো বহুত সময় ৰ'ব লাগে আপোনালোকে সকলোৱে জানে নহয়নে বহুত দেৰি পিছত আমাৰ খানাটো বাৰু আহি পালেহি অৱশেষত খানাত অৰ্ডাৰ দিছিলোঁ আমি ফ্ৰেঞ্চ ফ্ৰাই নান ডালমেখানি চিকেন ছিক্সটি ফাইভ ইমানেই অৰ্ডাৰ দিছিলোঁ গৰমত বহুত কিবা কিবি খাই থাকিবলৈ মন যোৱা নাছিল আৰু আমাৰ অৰ্ডাৰটো আপোনালোকক দেখুৱাইছোঁ দেই আমাক এইয়া ডালমাখানি অকণমান নানে চিকেন ছিক্সটি ফাইভ মই অনা বস্তুকেইটা আপোনালোকক দেখুৱাইছোঁ দেই বহুত বেছি নাই নহৰু বস্তুকেইটামান আনিছোঁ এনেই মই ওলাইহে গ'লোঁ বাৰু ঘৰত সোমাই সোমাই আমনি লাগিছে কাৰণে ছোৱালীৰ লগত এনেকৈ ট্ৰেক দুখন আনিছোঁ এইয়া ডাঙৰ ডাঙৰ পিছত দেই ট্ৰেকিখন ওচৰত দেখাইছোঁ কাৰণ আপোনালোকে ধৰিব পৰা নাই চাগৈ এই ট্ৰেকেইখন কিন্তু একে ডিজাইনে হৈ গ'ল অলপ বেলেগ বেলেগ ডিজাইন আনিলে ভাল হৈছিলে নেকি এইকেইখন দুখন আনিছোঁ তাৰপাছত আনিছোঁ কাটা এনেকুৱা কাটা আনিছোঁ এনেকুৱা কটাৰ প্ৰয়োজন হৈ থাকে এইকেইটা মাৰিবলৈ ভাল লাগিছে বুজি দেই মই এটা মাৰিছোঁ এনেকুৱা আনিছোঁ তাৰপাছত আনিছোঁ এই কিযোৰ কেতিয়াবা পিন্ধিবলৈ হয় ভাল লাগিছে নাই ক'ব দেই কমেণ্টত তাৰপাছত আৰু এযোৰ আনিছোঁ এইযোৰ ছোৱালীয়ে লৈছিলে বাৰু তাহাঁতৰ কেইযোৰ সিহঁতৰ ৰুমত আছে মই এতিয়া দেখুৱাই নাথাকোঁ আৰু সেইযোৰ আৰু এটা একেবাৰে দৰকাৰী বস্তু আনিছোঁ সৰু বস্তু হ'লেও দৰকাৰী বস্তু এইকেইডাল পিছফালে হাতেৰে ঢুকি নাপাওঁ নহয় চবৰে তেনেকুৱাই নহয়নে বাৰু এইয়া এইকেইডালে হ'লে পিঠিত আঁচৰিবলৈ ভাল হয় সৰু বস্তু হ'ব পাৰে কিন্তু এইবিলাকেই দৰকাৰী বস্তু নহয়নে এইকেইটাই আনিলোঁ মই ছোৱালীয়ে লৈছে সিহঁতৰ ফুলি চুলি কিবাকিবি সিহঁতৰ ৰুমত ভৰাই থৈছে মোৰ বস্তুকেইটা আপোনালোকক দেখুৱালোঁ বাৰু এইয়া বাকী মই একো অনা নাই থকা বস্তুবোৰনো কি আনি থাকিম নহয়নে এইকেইটাকে আনিলোঁ আৰু আপোনালোককো দেখুৱালোঁ